লক্ষীমপুৰ টু মোবাইল টিপি ষ্টাৰ্ট কৰিব পৰা এখন গাড়ী মোবাইলৰ যোগেদি আমি এখন গাড়ী বাহিৰত থকা সময়তো আমি গাড়ীখন মোবাইলৰ যোগেদি ষ্টাৰ্ট কৰিব পাৰোঁ গাড়ীখন ক'ত আছে চাব পাৰোঁ গাড়ীখনৰ হাৱা পেট্ৰল লোকেশ্যন সকলো চাই থাকিব পাৰিব এতিয়া ঘৰত বহি তো ঘৰত বহি আপুনি স্কোৰ ডটৰ পৰা গাড়ীখন ক'ত আছে টায়াৰ প্ৰেছাৰ কিমান তেল কিমান আছে আদি কৰি ইনফৰ্মেশ্যন আপুনি গাড়ীখনত নোযোৱাকেই ঘৰত বহি পেলাই আপুনি পাব পাৰিব এলেক্সা আস্ক মহিন্দ্ৰা টু চেক মাই টায়াৰ প্ৰেছাৰ টেকিং ইয়োৰ কাৰ্ছ টায়াৰ প্ৰেছাৰ Your car's tire pressure is perfectly fine. Do you want me to read all tire pressure values? Yes. Rear right tire pressure is 34.5 psi. Rear left tire pressure is 35.25 psi. নতুন প্ৰযুক্তিৰে মহিন্দ্ৰাই এতিয়া গ্ৰাহকলৈ লৈ আহিছে XUV 3XO নামৰ এখন নতুন মডেলৰ গাড়ী মহিন্দ্ৰাৰ বেচনত অশোক অটোই এতিয়া লক্ষীমপুৰবাসীৰ বাবে লৈ আহিছে এই নতুন মডেলৰ বাহনখন এই গাড়ীখনৰ যদি ডিজাইনৰ কথা আহোঁ আমাৰ গাড়ীখনত বাই LED হেডলেম্পছ আহিব এইটো একেটাতে হেডলেম্পৰ হাই বিম মানে আপাৰ আৰু ডিপাৰ যিটো সাধাৰণ ভাষাত কয় দুইটা একেটা পাব আৰু ইয়াৰ আমি ডুৱেল পাৰ্পাছ DRL বুলি কোৱা হয় য'ত আপুনি ইণ্ডিকেটৰ আৰু DRL দুইটা একেটাতে পাই আছে তাৰোপৰি আমি সম্পূৰ্ণ ডিজাইনটো সম্পূৰ্ণ এটা নতুন এটা কনচেপ্টত আহিলে আৰু ইয়াৰ পিছত যদি মই ছাইডত দেখাব বিচাৰোঁ ছাইডত আমি ইয়াত আহিব ডায়মণ্ড কাট এলয় হুইল যিটো 16 ইঞ্চৰ ডায়মণ্ড কাট এলয় হুইল আৰু এইটো প্ৰথমবাৰলৈ এইটো ছেগমেণ্ট আমি দি আছোঁ গোটেইখিনিতে পাই আছে ইয়াৰ উপৰি গাড়ীখনৰ ভিতৰত আমি আৰু এটা বস্তু হাইলাইট কৰিব বিচাৰিম গাড়ীখনৰ যিটো মানে ভিতৰত বঢ়া যিটো সহজ মই কৈ আছোঁ যে আমাৰ স্পেচ তো ইয়াত আমাৰ হুইল বেছটো এই গোটেই ছেগমেণ্টৰ ভিতৰত আটাইতকৈ ভাল হুইল বেছ বুলি ক'লে আমাৰ ফ্ৰণ্টৰ চকাৰ পৰা পিছৰ চকাৰ ভিতৰত বা দুটা ছিটৰ মাজত যিটো জেগাটো খুব বেছি সহজ সেইকাৰণে ইয়াত বহা মানুহখিনিয়ে জাৰ্ণিটো খুব সহজ হ'ব তেওঁলোকৰ কাৰণে আৰামছে কৰিব পাৰিব বহু সুবিধাযুক্ত মহিন্দ্ৰাৰ এই XUV 3XO বাহনখন আপোনালোকে চাওক এখন সৰু পৰিয়ালত আমি ইয়াত দুটা ষ্ট্ৰলি তিনিটা ষ্ট্ৰলি সোমাই আছে এটা বেগ সোমাই আছে মানে এটা পৰিয়ালে নিজৰ যিমান প্ৰয়োজনীয় বস্তু খুব সহজে তেওঁলোকে গোটেই গাড়ীখনত লৈ যাব পাৰিব যথেষ্ট বেছি স্পেচ পাব আৰু এই স্পেচটো গোটেই ছেগমেণ্টৰ ভিতৰত আমি যিমানটো কম্পেক্ট SUV ছেগমেণ্টৰ যিমানখিনি গাড়ী আছে তাৰ ভিতৰত আটাইতকৈ বেছি স্পেচ আমাৰ এইখন গাড়ীত আমি অফাৰ কৰি আছোঁ ইয়াৰ উপৰি আমি যদি ভিতৰলৈ চাওঁ তেতিয়াহ'লে গাড়ীখন এখন অট'মেটিক ট্ৰান্সমিশ্যনৰ গাড়ী হয় আৰু ইয়াত মেনুৱেল ট্ৰান্সমিশ্যনৰ সুবিধাও আছে আৰু ইয়াত আমি এডাছ লেভেল টু বুলি ক'লে এইটো এটা বিশেষ ধৰণৰ ছেফটি ফিচাৰ য'ত গাড়ীখনে নিজে সিদ্ধান্ত ল'ব পাৰে যে এগত গৈ থকা গাড়ীখনৰ লগত মই কেনেকৈ ডিষ্টেঞ্চটো মিলাই যাম বা কেনেকৈ এটা দুটাৰ মাজত এটা আমি ছেফ ডিষ্টেঞ্চ ৰাখি দিব পাৰি যাতে আমাৰ গাড়ীখন খুন্দা নাখায় বা প্ৰয়োজনত ই নিজে ব্ৰেক লগাব পাৰে আৰু তাৰোপৰি এখন গাড়ীয়ে যিটো যদি আমি কোনোবা এটা লেনৰ মাজত গৈ আছোঁ ই মানুহজনক এইটোত সহায় কৰে যে লেনটোৰ পৰা বাহিৰলৈ নগৈ পেলাই মানুহজনে লেনৰ ভিতৰতে গাড়ীখন চলায় যাতে কোনো পৰ্যায়ে মানুহজনে এক্সিডেণ্ট হ'ব নোৱাৰে ইয়াৰ উপৰি এখন গাড়ীত আমি 360 ডিগ্ৰী কেমেৰা মানে আমি গাড়ীখনৰ ভিতৰত বহিও আমি চাৰিওফালে চাব পাৰিম যাতে পাৰ্কিঙৰ সময়ত আমাৰ কোনো ধৰণৰ অসুবিধা নহয় বিশ্বনাথ অশোক অটোই আনুষ্ঠানিকভাৱে মুকলি কৰে XUV 3XO বাহনখন আপুনিও যদি মহিন্দ্ৰাৰ এই শক্তিশালী বাহনখন ক্ৰয় কৰিব বিচাৰে তেন্তে লক্ষীমপুৰ টাউন বাউণ্ডত থকা মহিন্দ্ৰাৰ বিশ্বনাথ অশোক অটোৰ সৈতে যোগাযোগ কৰক 9101176350 অথবা 7899691061 অথবা 8929207494 নম্বৰত ব্যুৰ' ৰিপৰ্ট লক্ষীমপুৰ টুডে